মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টোত চতুৰ্থ শ্ৰেণীৰ গণিতৰ ছয়খন সমল নম্বৰ দুইৰ যিখিনি তোমালোকক কৰিবলৈ দিছিলে সেইখিনি আলোচনা কৰিম। বাকীকেইটা ছাবজেক্টৰ ভিডিঅ'ৰ লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, তাত ক্লিক কৰি তোমালোকে চাব পাৰিব। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাব। ইয়াতে কি দিছিলে চোৱা, বিষয় গণিত দিশ, ওজন আৰু আয়তনৰ ধাৰণা, তৃতীয় শ্ৰেণীৰ পুনৰ আলোচনা। তোমালোকে তৃতীয় শ্ৰেণীৰ এই পাঠটো পাইছিলা দিশ, ওজন আৰু আয়তনৰ ধাৰণা, সেই পাঠটিৰ পৰা এইখিনি তোমালোকক দিছে। ইয়াতে চোৱা দিশত কি দিছে, দিশ বুলি দিয়া আছে। তোমালোকে ইতিমধ্যে দিশ জুখিবলৈ শিকিছা, আহাচোন আকৌ এবাৰ মনত পেলাওঁ তোমালোকে তৃতীয় শ্ৰেণীৰ দিশ কেনেদৰে জোখে। যেনেদৰে এই কলমটোৰে যদি আমাক দিশ জুখিবলৈ দিয়ে, কেনেদৰে দিশ জুখিব লাগে শিকিছিলা তৃতীয় শ্ৰেণীত, এতিয়া আমাক আকৌ একবাৰ শিকিবলৈ কৈছে। ওপৰৰ ছবিখনৰ পৰা কি বুজিছা বাৰু, পেঞ্চিলডালৰ দিশ ছয় চেণ্টিমিটাৰ নহয়নে? ইয়াৰ পৰা চোৱা, ইয়াৰ পৰা ইয়ালৈ এক চেণ্টিমিটাৰ, ইয়ালৈ দুই চেণ্টিমিটাৰ, তিনি চেণ্টিমিটাৰ, চাৰি চেণ্টিমিটাৰ, পাঁচ চেণ্টিমিটাৰ, ছয় চেণ্টিমিটাৰ। ঠিক এই শূন্যটোৰ পৰা ইয়ালৈ কিমান হৈছে, এই পেঞ্চিলডালৰ দিশ কিমান পালোঁ আমি স্কেলডালৰ জোখতে, ছয় চেণ্টিমিটাৰ পালোঁ। এনেদৰে তুমি তোমাৰ লগত থকা কলম, পেঞ্চিল, ৰবৰ আদিৰ দিশ জুখি লৈ তলৰ তালিকাখনত লিখা। এনেদৰে কি কৈছে, তুমি তোমাৰ লগত থকা কলম, পেঞ্চিল বা ৰবৰ আদিৰ দিশ জুখি লৈ তলত এখন তালিকা দিছে, তালিকাখনত লিখিবলৈ কৈছে। এতিয়া চোৱা কলম দিছে, ইয়াতে কি কৈছে, কলম কলমটোৰ দিশ কিমান চাবলৈ দিছে। এনেদৰে তোমালোকে স্কেলডাল উলিয়াই ল'বা, যদি এনেকুৱা ধৰণৰ স্কেল আছে উলিয়াই ল'বা। উলিয়াই লৈ এই যিটো কলম আছে তোমালোকৰ, সেই কলমটো ইয়াতে দি দিবা। অ'কে, দিয়াৰ পিছত এই শূন্যটোৰ লগত মিলাবা, শূন্যটোৰ পৰা এই যিটো কলম আছে, কলমটো কোনখিনিলৈকে আহিছে চোৱা, চৈধ্যলৈকে আহিছে, হয়নে নহয় চোৱা। চৈধ্যৰ অলপমান বেছি আহিছে বাৰু, তথাপিও আনুমানিক চৈধ্য ধৰিছোঁ আমি। গতিকে ইয়াতে কি লিখিছোঁ আমি, কিমান পালোঁ, চৈধ্যলৈ আহিছে, গতিকে ইয়ালৈ চৈধ্য চেণ্টিমিটাৰ হৈছে, চৈধ্য চেণ্টিমিটাৰ বুলি আমি লিখিলোঁ। এতিয়া পেঞ্চিলডাল, তোমালোকৰ যাল কাঠ পেঞ্চিল আছে, এনেদৰে জুখিবা তোমালোকে, একেবাৰে নতুন হ'লে প্ৰায় ওঠৰ চেণ্টিমিটাৰমান হ'ব। এনেদৰে তোমালোকে কাঠ পেঞ্চিলডাল উলিয়াই লৈ এনেদৰে জুখিবা, ইমানলৈকে আহে, যিমানলৈকে আহে ইমান চেণ্টিমিটাৰটো তুমি লিখি দিবা। ঠিক তেনেদৰে ৰবৰ, ৰবৰডাল হ'ব পাঁচ চেণ্টিমিটাৰ। এতিয়া কি কৈছে, তোমাৰ গণিতৰ কিতাপখনৰ দিগ আৰু বহল জুখি লৈ লিখা। তোমাৰ যিখন গণিতৰ কিতাপ আছে, এই কিতাপখনৰ দিগ আৰু বহলটো জুখি লৈ খালী ঠাইত লিখিবলৈ দিছে। গতিকে জুখিলে দিগ পাবা প্ৰায় আঠাইছ চেণ্টিমিটাৰ আৰু বহল হ'ব একৈছ চেণ্টিমিটাৰ। তোমালোকে জুখি লৈ ধুনীয়াকৈ লিখিবা। এতিয়া চোৱা, দীঘৰ হিচাপ কৰিবলৈ চেণ্টিমিটাৰ, মিটাৰ আৰু কিলোমিটাৰ একক হিচাপে ব্যৱহাৰ কৰা। ভালদৰে জানি থোৱা, এক মিটাৰত এশ চেণ্টিমিটাৰ, নাইবা এশ চেণ্টিমিটাৰত এক মিটাৰ। যদিহে পৰীক্ষাত সোধে এক মিটাৰত কিমান চেণ্টিমিটাৰ, তেতিয়া লিখিব লাগিব এশ চেণ্টিমিটাৰ, বা এশ চেণ্টিমিটাৰ কিমান মিটাৰ, এশ চেণ্টিমিটাৰত এক মিটাৰ। ঠিক তেনেদৰে এক কিলোমিটাৰত এক হাজাৰ মিটাৰ, মানে যদি এনেদৰে দিব পাৰে এক হাজাৰ মিটাৰত কিমান কিলোমিটাৰ, তেতিয়া লিখিব লাগিব এক হাজাৰ মিটাৰত এক কিলোমিটাৰ, বা এক কিলোমিটাৰত এক হাজাৰ মিটাৰ। তাৰপিছত কি কৈছে চোৱা, এতিয়া তলৰ প্ৰশ্নকেইটাৰ উত্তৰ কৰা। তলত আমাক এজন প্ৰশ্ন দিছে, সেই প্ৰশ্নকেইটাৰ উত্তৰ কৰিবলৈ কৈছে। তিনি মিটাৰ বিশ চেণ্টিমিটাৰ, এক মিটাৰত আমি কিমান পালোঁ এশ চেণ্টিমিটাৰ, এক মিটাৰত এশ চেণ্টিমিটাৰ, গতিকে তিনি মিটাৰত কিমান হ'ব তিনিশ চেণ্টিমিটাৰ, আৰু বিশ চেণ্টিমিটাৰ দিয়া আছে, তিনিশ চেণ্টিমিটাৰৰ লগত বিশ চেণ্টিমিটাৰ যোগ কৰিলে কিমান হ'ব তিনিশ বিশ চেণ্টিমিটাৰ। এতিয়া চোৱা, চাৰি মিটাৰ আৰু পঞ্চাছ চেণ্টিমিটাৰ দিয়া আছে, আমি পাইছিলোঁ যে এক মিটাৰত এশ চেণ্টিমিটাৰ, নে গতিকে চাৰি মিটাৰত কিমান হ'ব চাৰিশ চেণ্টিমিটাৰ, আৰু পঞ্চাছ চেণ্টিমিটাৰ দিয়া আছে, গতিকে চাৰিশৰ লগত যদি আমি পঞ্চাছ চেণ্টিমিটাৰ যোগ কৰি দিওঁ কিমান পাওঁ আমি চাৰিশ পঞ্চাছ চেণ্টিমিটাৰ পাওঁ। এতিয়া বিশ মিটাৰ, এক মিটাৰত এশ মিটাৰ হ'লে বিশ মিটাৰত কিমান হ'ব, বিশক আমি কি কৰিব লাগিব, বিশক আমি এশৰে পূৰণ কৰিব লাগিব। এতিয়া চোৱা, দুই এক গুণ কিমান দুই, কেইটা শূন্য আছে তিনিটা, তিনিটা শূন্য বহু আইডিয়া, কিমান পালোঁ দুই হাজাৰ। ঠিক তেনেদৰে পাঁচ কিলোমিটাৰত ডেচ মিটাৰ, এক কিলোমিটাৰত কিমান পাইছিলোঁ আমি এক হাজাৰ মিটাৰ, হয়নে, গতিকে পাঁচ কিলোমিটাৰত কিমান হ'ব পাঁচ হাজাৰ মিটাৰ। এইখিনি অলপ ভালদৰে চালে এইখিনি বুজি পাবা।
এতিয়া চোৱা ক্ৰিয়াকলাপ দিছে কাগজ ব্যৱহাৰ কৰি এখন শিলা বনোৱা আৰু চাৰিটা ৰঙেৰে শিলাখন ৰং কৰা তোমালোকে শিলা নিশ্চয় দেখিবলৈ পাইছা তোমালোকক কৈছে যে শিলা এখন বনাবলৈ দিছে আৰু বনোৱাৰ পিছত শিলাখনত তোমালোকক চাৰিটা ৰং কৰিবলৈ দিছে এতিয়া শিলাখন এই সমলখনৰ লগত পিনেৰে গাঁঠি শিক্ষকক জমা দিব আৰু শিলাখন বনাই চাৰিটা ৰঙেৰে ৰং কৰাৰ পিছত এই শিলাখন তোমালোকে এই যিখন সমল আছে সমলখনৰ লগত তোমালোকে পিনেৰে বা আলপিনেৰে গাঁঠি শিক্ষকক জমা দিবলৈ কৈছে লগতে কি কি ৰং ব্যৱহাৰ কৰিছা লিখিবা আৰু শিলাখনৰ কাষবোৰো জুখিবা তুমি এই শিলাখনত চাৰিটা ৰং কৰিবলৈ দিছে কি কি চাৰিটা ৰং ব্যৱহাৰ কৰিছা লিখিব লাগিব লগতে শিলাখনৰ কাষবিলাক কাষকেইটা তোমালোকে স্কেলেৰে জুখিব লাগিব টোকা অভিভাৱকে কিনা ৰঙৰ সলনি ঘৰতে পোৱা বিভিন্ন গছৰ পাত আৰু ফুলৰ ৰঙেৰে ৰং কৰিবলৈ দিব পাৰিব এতিয়া এইখিনি তোমালোকে তোমালোকৰ দাদা বাইদেউ বা মা দেউতাক সুধি চিন্তাখন বনাবা আৰু এইখিনি ভালদৰে কৰি এই সমৰখনৰ লগতে গাঁঠি জমা দিবা এতিয়া ওজন দিছে চোৱা অনুমান কৰা কোনটো গধুৰ কোনটো পাতল লিখা এতিয়া অনুমান কৰিবলৈ দিছে লগতে কোনটো গধুৰ আৰু কোনটো পাতল ইয়াত দি আছে কিতাপ আৰু এটা কলমৰ ছবি গতিকে নিশ্চয় জানা কলমটো বেছি গধুৰ গধুৰ মানে ওজন বেছি পাতল মানে হৈছে বেছি ওজন নথকা বস্তু গতিকে কলমটোতকৈ কিতাপখন বেছি গধুৰ গোটেই কিতাপত লিখিছোঁ গধুৰ কলমত লিখিছোঁ পাতল ঠিক তেনেদৰে কঁঠাল আৰু আমৰ ছবি দিয়া আছে তোমালোকে জানাই আমতকৈ কঁঠালটো ডাঙৰ বা ওজন বেছি আছে গতিকে কঁঠালটো গধুৰ হ'ব আৰু কঁঠালটোতকৈ আমটো হ'ব পাতল তাৰপিছত কাঠ পেঞ্চিল আৰু শিলৰ ছবি দিয়া আছে গতিকে ইয়াতে শিলটো গধুৰ হ'ব আৰু কাঠ পেঞ্চিলডাল হ'ব পাতল শিলতকৈ কাঠ পেঞ্চিলডাল পাতল তাৰপিছত দিছিল ইটা আৰু ৰবৰ ইটা আৰু ৰবৰৰ ভিতৰত কোনটো বেছি ওজন আছে ইটা গতিকে ইটাটো গধুৰ হ'ব আৰু ৰবৰ হ'ব পাতল এনেদৰে লিখিব পৰা তাৰপিছত কি দিছে চোৱা ওজন জুখিবলৈ তোলাচনী নাইবা দগা পল্লা ব্যৱহাৰ কৰা হয় আমি ওজন জুখিবলৈ সাধাৰণতে তোলাচনী নাইবা দগা পল্লা বেছিকৈ ব্যৱহাৰ কৰোঁ বিভিন্ন ধৰণৰ তোলাচনী তৃতীয় শ্ৰেণীৰ কিতাপৰ 9 নম্বৰ পাত্ৰত আছে তোমালোকে চাই লোৱাচোন যদিহে তোমালোকৰ লগত তৃতীয় শ্ৰেণীৰ কিতাপখন আছে তেতিয়া তৃতীয় শ্ৰেণীৰ গণিতৰ 9 নম্বৰ পাত্ৰ উলিয়াই লোৱা তাত দগা পল্লাৰ বিষয়ে অলপ বিস্তৃতভাৱে দিয়া আছে বস্তুৰ ওজন হিচাপ কৰিবলৈ সাধাৰণতে গ্ৰাম আৰু কিলোগ্ৰাম ব্যৱহাৰ কৰা হয় যেতিয়া আমি বস্তু এটাৰ ওজন কৰোঁ তেতিয়া কৰা হয় যে কিমান কিলোগ্ৰাম হ'ল বা কিমান গ্ৰাম হ'ল এনেদৰে সোধা হয় গ্ৰাহকজনে সোধে বা দোকানীজনক কয় যে 1 কিলোগ্ৰাম হৈছে এতিয়া জানি থোৱা 1 কিলোগ্ৰামত হৈছে 1000 গ্ৰাম 1 কিলোগ্ৰাম বস্তু এটা হ'বলৈ যে 1 কিলোগ্ৰাম চাউল আনিলোঁ 1 কিলোগ্ৰামত কিমান হ'ব 1000 গ্ৰাম নাইবা 1000 গ্ৰামত 1 কিলোগ্ৰাম যদি দোকানীজনে কয় কিমান হৈছে 1000 গ্ৰাম তেতিয়া তুমি বুজি ল'ব লাগিব যে 1 কিলোগ্ৰাম আছে 1 নম্বৰ কম পৰিমাণ আৰু পাতল বস্তুৰ ওজন ল'বলৈ গ্ৰামৰ দগা ব্যৱহাৰ কৰা যে কম পৰিমাণৰ বস্তু আমি যদি আৰু পাতল বস্তু এটা বস্তুৰ ওজন ল'বলৈ বিচাৰোঁ তেতিয়া আমি কি কৰোঁ সাধাৰণতে গ্ৰামৰ দগা ব্যৱহাৰ কৰোঁ যেনে 10 গ্ৰাম 50 গ্ৰাম 100 গ্ৰাম 200 গ্ৰাম আৰু 500 গ্ৰাম এই গ্ৰামৰ দগাবিলাক যদিহে তোমালোকে চাব বিচৰা গেলামালৰ দোকানত যাবা তাত সুধিলে তোমালোকক এই গ্ৰামৰ দগাবিলাক দেখুৱাই দিব ঠিক তেনেদৰে 6 নম্বৰ দিছিল বেছি পৰিমাণ আৰু গধুৰ বস্তুৰ ওজন ল'বলৈ কিলোগ্ৰামৰ দগা ব্যৱহাৰ কৰা হয় যিবিলাক ডাঙৰ ডাঙৰ দোকান আছে সেইবিলাকত বেছি বস্তুৰ ওজন কৰিবলৈ কিলোগ্ৰামৰ দগা ব্যৱহাৰ কৰে যেনে 1 কিলোগ্ৰাম 2 কিলোগ্ৰাম 5 কিলোগ্ৰাম 10 কিলোগ্ৰাম 20 কিলোগ্ৰাম দোকানীয়ে ঋতুলক কিছুমান বস্তু জুখি দিছে বস্তুবোৰৰ মুঠ ওজন কিমান হিচাপ কৰোৱা হয় দোকানী এজনে ঋতুলে ঋতুল নামৰ ল'ৰাজনে কিছুমান বস্তু জুখি দিছে এতিয়া বস্তুবোৰৰ মুঠ ওজন কিমান হৈছে এইটো আমি হিচাপ কৰিব এইটো আমাক হিচাপ কৰিবলৈ কৈছে আলু চোৱা 1 কিলোগ্ৰাম 1 কিলোগ্ৰাম আলু তেল কিমান কিলোগ্ৰাম ল'লে 2 কিলোগ্ৰাম তাৰপিছত চোৱা পিঁয়াজ কিমান ল'লে 1 কিলোগ্ৰাম 500 গ্ৰাম মানে 1.5 কিলোগ্ৰাম বুলি কোৱা হয় গতিকে চাউল কিমান ল'লে 2 কিলোগ্ৰাম 2 কিলোগ্ৰাম মানে 2.5 কিলোগ্ৰাম আৰু বুট ল'লে 500 গ্ৰাম 700 গ্ৰাম টোটেল 700 গ্ৰাম বুট ল'লে এতিয়া বস্তুবোৰৰ ওজন লিখিবলৈ লৈছে আলু কিমান ল'লে আমি ইয়াত পালোঁ 2 কিলোগ্ৰাম গতিকে ইয়াতে লিখিছোঁ 2 কিগ্ৰা আৰু 0 গ্ৰাম কিগ্ৰা মানে হৈছে কিলোগ্ৰাম শ্বৰ্ট ফৰ্মত লিখা হৈছে পিঁয়াজ কিমান ল'লে 1 কিলোগ্ৰাম আৰু 500 গ্ৰাম চাউল কিমান ল'লে 4 কিলোগ্ৰাম বুট কিমান লৈছে 500 গ্ৰাম যোগ 200 গ্ৰাম 700 গ্ৰাম গতিকে 0 কিলোগ্ৰাম 700 গ্ৰাম লিখিছোঁ এতিয়া মুঠ হিচাপ কৰিলে আমি পাম 8 কিলোগ্ৰাম 200 গ্ৰাম মানে চোৱা এতিয়া 500 লগত 700 যোগ কৰিলে কিমান হ'ব 1200 গ্ৰাম
এনে 1000 গ্রামত 1 কিলোগ্রাম গটকে 1 টু এইফালে আহি যাব ইয়ারে কিমান রল 1200 200 রল 2 3 3 4 7 এইফালে পড়া 1000 গ্রামত 1 কিলোগ্রাম হইছে গটকে 7 8 হবো 8 কিলোগ্রাম এটা হিসাব পড়া 3 কিলোগ্রাম বস্তুর ওজন যদি বলে 1 কিলোগ্রামৰ ডগা কেইটা লাগি যদি হে 3 কিলোগ্রাম আমি বস্তু ওজন কৰিব লাগে তেতিয়া 1 কিলোগ্রাম কে ডগা কেইটা প্ৰয়োজন হবো 3 টা এটো 3 লিখিছো 3 টা 2 কিলোগ্রাম বস্তুর ওজন জুখিবলৈ 500 গ্রামৰ ডগা কেইটা লাগিব যদি আমি 2 কিলোগ্রাম বস্তু জুখিব লাগে তেতিয়া 500 গ্রামৰ ডগা কিমান টা লাগিব 4 টা লিখিছো কাৰণ চোৱা 1 কিলোগ্রামত 1000 গ্রাম এটা 500 গ্রামৰ ডগা দি আছে 2 কিলোগ্রাম কিমান হ'ব 2000 গ্রাম 2000 যদি আমি 5 এর পূৰণ কৰি কিমান হ'ব 4 বার ঠিক আছে 4 টা ডগা লাগিব 500 গ্রাম কৈ 4 টা ডগা লাগিব 3 নম্বৰ 20 কিলোগ্রাম বস্তুৰ ওজন জুখিবলৈ 10 কিলোগ্রামৰ ডগা কেইটা লাগিব 20 কিলোগ্রাম বস্তু যদি ওজন কৰিব লাগে তেতিয়া 10 কিলোগ্রামৰ ডগা কিমান টা লাগিব দুটা 10 10 কিমান 20 250 গ্রাম বস্তু ওজন জুখিবলৈ 50 গ্রামৰ ডগা কেইটা লাগিব 250 গ্রাম বস্তু জুখিবলৈ 50 গ্রামৰ ডগা কিমান টা লাগিব 5 টা কারণ 250ক যদি আমি 50 এর হরণ কৰি দিবেন বার পাম 5 বার পাম গতিকে এইটো হ'ব 3 টা 4 টা 2 টা আৰু 5 টা তাৰপিছত কি হৈছে চোৱা তোমালোকৰ ঘৰত এসপ্তাহৰ বাবে বজাৰৰ পৰা অনা বস্তুৰ তালিকা এখন প্ৰস্তুত কৰা আৰু মাৰিতা খুদি লোৱা তোমালোকৰ মাৰিতা খুদি তোমালোকৰ ঘৰত এসপ্তাহৰ বাবে কি কি বস্তু আনে এখন তালিকা প্ৰস্তুত কৰিবলৈ দিছে ইয়াত বস্তুবিলাকৰ নাম লিখিবলৈ দিছে এক কিমান কিলোগ্ৰাম মানে বা কিমান গ্ৰাম মানে ইয়াতে লিখিবলৈ কৈছে এটা চাউল লিখিছো এসপ্তাহত ধৰি লোৱা আনুমানিক তোমালোকৰ বেলেগ হ'ব পাৰে চাউল লিখিব পৰা 10 কিলোগ্ৰাম 0 গ্ৰাম মচুৰ দাইল 2 কিলোগ্রাম 1 সপ্তাহৰ কাৰণে পিয়াজ 1 কিলোগ্ৰাম 500 গ্ৰাম মানে 1.5 কিলো আলু 4.5 কিলোগ্ৰাম 0 গ্ৰাম লিখিছো চেনি লিখিছো 1 কিলোগ্ৰাম 200 গ্ৰাম গতিকে এনেদৰে তোমালোকে তালিকাখন প্ৰস্তুত কৰিব লাগিব তাৰপিছত দিছে চোৱা আয়তনৰ হিচাপ ছবি চাই উত্তৰ লিখা 1 নম্বৰ দুটা ছবি দেখিবলৈ পাইছা বটল নম্বৰ 1 আৰু এইটো হৈছে বটল নম্বৰ 2 এতিয়া তোমালোকক সুধিছে যে কোনটো বটলত বেছি পানী ভৰাব পাৰিবা কোনটো বটলত বেছি পানী ধৰিব নিশ্চয় এইটো ডাঙৰ বটল গতিকে ডাঙৰটোত বেছি পানী ধৰিব সেইবাবে লিখিছো বটল নম্বৰ 2 দুই নম্বৰ এইটো চোৱা পাত্ৰ নম্বৰ 1 এইটো হৈছে পাত্ৰ নম্বৰ 2 কোনটো পাত্ৰত কম পানী ধৰিব কোনটো কম পানী ধৰিব এইটো পাত্ৰত সৰু পাত্ৰত কম পানী ধৰিব গতিকে পাত্ৰ 1 লিখিবা পাত্ৰ 1 ইয়াতে লিখিবা তিনি নম্বৰ দিছে চোৱা তিনিটা বটলৰ ছবি দেখা পাইছা বটল নম্বৰ 1 বটল নম্বৰ 2 আৰু বটল নম্বৰ 3 ইয়াতে সমান সমানকৈ তিনিটা ভাগ কৰিছে প্ৰথমটোত এইখিনি লৈকে আছে দ্বিতীয়টোত ইমানখিনি লৈ আৰু তৃতীয়টোত ইয়ানখিনি গতিকে কোনটো বটলত আটাইতকৈ বেছি পানী আছে কোনটোত বেছি পানী আছে এইটো বটলত বটল নম্বৰ 3 তাৰপিছত দিছে যে কোনটো বটলত আটাইতকৈ কম পানী আছে কোনটোত কম পানী আছে এইটো বটলত বটল নম্বৰ 1ত দুই নম্বৰ দিছিল বটল দুয়ত থকা পানীৰ আয়তন বটল একৰ পানীৰ আয়তনৰ বটল দুয়ত থকা পানীৰ আয়তন বটল একত থকা পানীৰ আয়তন কিমান হ'ব 2 গুণ হ'ব 2 গুণ হ'ব এতিয়া চোৱা জুলিয়া নাইবা পনীয়া বস্তুৰ আয়তন মিলিলিটাৰ নাইবা লিটাৰত জোখা হয় জুলিয়া নাইবা যিবিলাক পনীয়া বস্তু আছে যেনে ধৰা গাখীৰ তেল এইবিলাক মিলিলিটাৰ নাইবা লিটাৰত জোখা যেনে ধৰা তেল দিলে আমি তেল যদি দোকানত খোঁজো তেতিয়া কি বুলি কওঁ 1 লিটাৰ তেল যেতিয়া আলু বুলি কওঁ আমি কি বুলি কওঁ 1 কেজি আলু গতিকে পনীয়া বস্তুৰ কাৰণে এইবিলাক লিটাৰত নাইবা লিটাৰত জোখা হয় তেনে চোৱা 1 লিটাৰত 1000 মিলিলিটাৰ নাইবা 1000 মিলিলিটাৰত 1 লিটাৰ ঠিক তেনেদৰে এইকেইটা নিজে কৰি কৰো 2 লিটাৰ 750 মিলিলিটাৰ মিলিলিটাৰত কিমান মিলিলিটাৰ হ'ব সুধিছে 1 লিটাৰ কিমান পাইছিলোঁ আমি 1000 মিলিলিটাৰ গতিকে 2 লিটাৰ কিমান হ'ব 2000 মিলিলিটাৰ আৰু এটা 750 মিলিলিটাৰ দিয়া আছে গতিকে 2000ৰ লগত 750 যদি আমি যোগ কৰোঁ কিমান হ'ব 2750 মিলিলিটাৰ তাৰপিছত দিছিল 4 লিটাৰ 300 মিলিলিটাৰ আমি ইয়াতে পাইছিলোঁ যে 1 লিটাৰত 1000 মিলিলিটাৰ গতিকে 4 লিটাৰত কিমান হ'ব 4000 মিলিলিটাৰ আৰু 300 মিলিলিটাৰ দি আছে এতিয়া 4000 যোগ 300 মান 4300 মিলিলিটাৰ তাৰপিছত ইয়াতে কাৰ্যাৱলী দিয়া আছে কাৰ্যাৱলী দিয়া আছে ইয়াতে দিয়া আছিল দুটা পাত্ৰ পাত্ৰ নম্বৰ ক এইটো পাত্ৰ নম্বৰ খ
পাত্র নম্বর ক এটো হইছে 250 মিলিলিটারৰ পাত্র আৰু পাত্র নম্বৰ হটো হইছে 2 লিটাৰৰ পাত্র এটা ওপৰৰ ছবিটো চাই তলৰ প্ৰশ্নৰ উত্তৰ কৰা ওপৰৰ এই দুটা ছবি চাই তলত কিমান প্ৰশ্ন আছে এই প্ৰশ্নৰ উত্তৰ আমাক কৰিবলৈ কৈছে এক নম্বৰ হৈছে চোৱা ক পাত্ৰত কিমান গাহি ধৰে ক পাত্ৰত কিমান গাহি ধৰে ইয়া দিয়া আছে 250 মিলিলিটাৰ এটিকে লিখিছো 250 মিলিলিটাৰ ক পাত্ৰত কিমান পানী ধৰে কিমান গাহি ধৰে অপাত্রত গাহি ধরে ইয়াত লিখা দিয়া আছে 2 লিটার দে 2 লিটার লিখিছো 3 নম্বর কোনটো পাত্রত বেশি গাহি ধরে কোনটোত বেশি গাহি ধরিব তোমালোকে অনুমান করা এইটো পাত্র নম্বর হ ঠিকে লিখিছো পাত্র হ 4 নম্বর ফ পাত্রটো গাহি ধরে ভরাবলে হলে ক পাত্রটো কিমান বার গাহি ভরাব লাগিব ফ পাত্রটো গাহি ধরে ভরাবলে হলে যদি আমি এই পাত্রটো গাহি ধরে ভরাবলে বিচাৰো সম্পূর্ণ করিবলে বিচাৰো তেতিয়া ক পাত্রটোরে এই পাত্রটোরে আমি কিমান বার গাখির ভরাব লাগিব ঠিক আছে 2 লিটার দি আছে 2 লিটার কিমান হবো 1 লিটার কিমান মিলিলিটার 1000 2 লিটার হবো 2000 মিলিলিটার ঠিক আছে 2000 অংশ ঠিক আমি 250 এর হরণ করো তেতি আমি কিমান পাম 8 বার ভরাব লাগিব 250 মিলিলিটার কই 8 বার ভরালে 2 লিটার গাখির হবো ঠিক আছে এটা লিখিবা 8 বার চাৰি নম্বৰ দিছিল শ পাত্ৰটো গাখীৰেৰে ভৰাবলৈ এইটো হৈ গ'ল এবাৰ এইটো চোৱা বস্তুৰ নাম দিয়া আছে পানী গাখীৰ মিঠাতেল কেৰাচিন আৰু পেট্ৰল এতিয়া পৰিমাণবিলাক দিয়া আছে 4 লিটাৰ 2 লিটাৰ 1 লিটাৰ 5 লিটাৰ আৰু 7 লিটাৰ কি পৰিমাণৰ পাত্ৰৰে জুখিব দিয়া আছে 1 লিটাৰৰ পাত্ৰৰে 500 মিলিলিটাৰৰ পাত্ৰৰে 500 মিলিলিটাৰৰ পাত্ৰৰে আকৌ 1 লিটাৰৰ পাত্ৰৰে এইটো হ'ব 1 লিটাৰৰ পাত্ৰৰে কেইবাৰ ল'ব লাগিব আমাক উলিয়াবলৈ কৈছে এতে চোৱা পানী আছে 4 লিটাৰ যদি 1 লিটাৰৰ পাত্ৰৰে আমি জুখিব লাগে কিমান বাৰ জুখিব লাগিব 4 বাৰ 4 বাৰ জুখিলে 4 লিটাৰ পাম 1 লিটাৰৰ পাত্ৰ যেহেতু এতিয়া গাখীৰ আছে পৰিমাণ 2 লিটাৰ 500 মিলিলিটাৰৰ পাত্ৰ দিয়া আছে গতিকে 2 লিটাৰত 2000 মিলিলিটাৰ গতিকে 500 মিলিলিটাৰৰে 4 বাৰ দিব লাগিব তেতিয়াহে 2000 মিলিলিটাৰ হ'ব বা 2 লিটাৰ হ'ব গতিকে 4 বাৰ লিখা মিঠাতেল দিয়া আছে 1 লিটাৰ 1 লিটাৰ কিমান মিলিলিটাৰ 1000 মিলিলিটাৰ গতিকে 500 মিলিলিটাৰৰ পাত্ৰৰে কিমান বাৰ দিব লাগিব 2 বাৰ 500 500 কিমান 1000 এতিয়া 2 লিখিবা কেৰাচিন দিয়া আছে 5 লিটাৰ 1 লিটাৰৰ পাত্ৰৰে কিমান বাৰ জুখিব লাগিব 5 বাৰ এতিয়া 5 লিটাৰ হ'ব পেট্ৰল আছে 7 লিটাৰ 1 লিটাৰৰ পাত্ৰৰে কিমান বাৰ জুখিব লাগিব 7 বাৰ তেতিয়াহে 7 লিটাৰ হ'ব ঠিক আছে এইখিনি আছিল অলপ খৰধৰ কোৱাৰ কাৰণে বুজি নাপাব পৰা ভিডিঅ'টো আৰুবাৰ চাই ল'বা এতিয়া ভালদৰে বুজি পাবা আৰু বাইকেৰে ছাবজেক্টৰ ভিডিঅ'ৰ লিংক ডিছক্ৰিপশ্যনত দিয়া আছে তাত ক্লিক কৰি তোমালোকে চাব পাৰিবা।